নমস্কাৰ দৰ্শকসকল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আশা কৰিছো আপোনালোক সকলো ভালে আছে আজি সানডে হয় তো যেহেতু আজি সানডে হয় আৰু লগতে বহাগো হৈ আছে তো সেই কাৰণে মই ভাবিলো যে কিয়নো মই কঁঠালৰ মুচিৰ তৰকাৰী বনাও আৰু খোৱাটো এটো বহুত ভাল কথা হয় সেই কাৰণে মই আজি তো ৰেচিপি বনালো আৰু আপোনালোকৰ ওচৰতে ৰেচিপিটো আগবঢ়াইছো আপোনালোকো চাব শেষলৈকে ভিডিঅটো আৰু কেনেকুৱা পালে মোক নিশ্চয় জনাব আৰু আপোনালোকে যদি এটো বনাইছে মোক নিশ্চয় জনাব আপোনালোকে কেনেকুৱা পালে ৰেচিপিটো এতিয়া মই কঁঠালটো কাটিম তাৰ আগতে মই অকণমান হাতত তেল লৈ লৈছো যাতে মানে আঠাটো নেলাগে ভালকে অকণমান তেলটো সানি লওঁ হাতত এতিয়া কাটিম কঁঠালটো কাটিবলৈ ইমান টান আছিল সেই কাৰণে মই পাপাক কাটিবলৈ দিলো এতিয়া মই বাকিখিনি সামগ্ৰী কাটিছো ইয়াত মই আলু দুটা পিয়াজ তিনটা নহৰু কেফটা তাৰ পিছতে আদা আৰু বিলাহী তিনটা লৈছো এতিয়া মই এইখিনি কাটি লওঁ গোটেইখিনি কাটি হৈ গ'লগে তাৰ পিছতে মই এতিয়া এই বিলাহী আদা নহৰু তাতে পিয়াজ মই এতিয়া এইখিনি পিচি লওঁ মিক্সাৰ গ্ৰাইণ্ডাৰত ইয়াত নহৰু আদা বিলাহী পেষ্ট এইখিনি হৈ গ'লগে তো এইখিনি কঁঠালৰ মুচি কাটি হৈ গ'লগে তাৰপিছত এতিয়া মই এইখিনি বইল কৰি দিম কুকাৰত দি পেলাই আলুটো কাটি লওঁ তাৰপিছতে দুটা হুইচেললৈকে এইখিনি বইল কৰিম ইয়াত মই এচামুচ নিমখ দিম তাৰপিছতে এইখিনি ঢাকি দিম পানী অকণমান দি পেলাই
এতিয়া দুটা হুইচেললৈকে এইখিনি মই বইল কৰিম। এতিয়া মই কেৰাহীখন ইয়াত দি দিছোঁ। কেৰাহীখন গৰম হৈ গ'ল। ইয়াত মই এতিয়া তেল দিম। এইখিনি গৰম হ'বলৈ দিম। এতিয়া এয়া মই মছলা লৈছোঁ। ইয়াত আছে জিৰা, এয়া আজৱাইন, এয়া জালুক আৰু এয়া তেজপাত লৈছোঁ। এতিয়া মই অলপ জিৰা ইয়াত দি দিম, তাৰপিছতে তেজপাত আৰু বাকীখিনি মছলা আমি পিছত দিম। তেলখিনি গৰম হৈ গ'ল। এতিয়া মই ইয়াত জিৰা কেইটামান দি দিম। এইখিনি দিয়াৰ পিছতে যিখিনি পেষ্ট বনাইছিলোঁ সেইখিনি পেষ্ট আমি ইয়াত দি দিম। মই একো বেলেগকৈ পিঁয়াজ বা নহৰু তেনেকৈ এক্সট্ৰাকৈ একো লোৱা নাই। যিখিনি পেষ্ট আছিলে এইখিনি এতিয়াই বনাম। তাৰপিছতে কঁঠাল যিখিনি আমাৰ বইল হৈ গ'লগৈ সেইখিনি তাৰপিছত ইয়াত দি দিম। ইয়াত মই অকণমান জুইটো বঢ়াই দিছোঁ। এতিয়া মই এইখিনি পেষ্ট দি দিম। বিলাহীখিনি মই অলপ সিজিবলৈ দিম। যোনটো কেঁচা গোন্ধ সেইটো মই ধুৱাই ল'ম। আপোনালোকে এইখিনি কণ্টিনিউৱাছলি লৰাই থাকিব, নহ'লে তলত লাগি যোৱাৰ চান্স থাকে। আপুনি দেখিছে অকণমান সিজিছে। এতিয়া ইয়াত মই মছলাখিনি দি দিম। এতিয়া ইয়াত মই 1 চিকুট হালধি অকণমান দি দিছোঁ। অকণমান ৰেড চিলি পাউডাৰ দি দিছোঁ। আপোনালোকে যদি জলকীয়া নাখায়, জ্বলা যদি এভইড কৰিব বিচাৰে তেতিয়াহ'লে এইটো নিদিলেও হৈ যাব। শেষত মই নিমখ সোৱাদ অনুসাৰে দি দিছোঁ। এতিয়া গোটেই মছলাখিনিৰ কেঁচা গোন্ধটো অলপকৈ গৈছে, তথাপিও আৰু 2 মিনিট সিজাই লওঁ। এইখিনি অকণমান ভাজা হৈ গ'লগৈ। ইয়াত এতিয়া মই কঁঠাল যোনখিনি আমি বইল কৰিলোঁ সেইখিনিতে দি দিম। এইখিনি আমাৰ বইল কঁঠাল এইখিনিতে দি দিম। ইয়াত এতিয়া জুইটো অকণমান বঢ়াই দিম। এতিয়া ইয়াত মই অকণমান পানীখিনি শুকুৱাই লৈছোঁ।
তেলখিনি অলমষ্ট অলপমান শুকালে এতিয়া মই এইখিনি বন্ধ কৰি দিলোঁ তাৰপিছতে মই চাৰ্ভ কৰিম দিয়া কঁঠালৰ মুচি তৰকাৰী ৰেডি হৈ গ'লগে আপোনালোকৰ যদি এইটো ৰেচিপি চাই ভাল লাগিলে মোক জনাব নিশ্চয় প্ৰথমবাৰ ৰেচিপিটো বনালোঁ আপোনালোকৰ যদি ভাল লাগিলে আপোনালোকে যদি ৰেচিপি ফ'ল' কৰিছে তেন্তে মোক নিশ্চয় ক'ব কেনেকুৱা পালে এই সোৱাদটো মই এতিয়া টেষ্ট কৰাৰ পিছতহে গম পাম কেনেকুৱানো হৈছে আপোনালোকে এয়া ৰুটিৰ লগতো খাব পাৰে বা ভাতৰ লগতো খাব পাৰে যেনেকুৱা বিচাৰে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে ৰেচিপিটো যদি চাই ভাল লাগিলে মোক নিশ্চয় জনাব কমেণ্টত তেন্তে আশা কৰিছোঁ নতুন এটা ভিডিঅ'ত আকৌ মই লগ পাম আপোনালোকক নমস্কাৰ